সিসিটিভি দেখা এইজন এজন চোর, এয়া 8 ঘন্টার আগৰ দৃশ্য। মন কৰক, দোকানৰ টনা ভাঙি বস্তু নিবলৈ অহা চোৰে প্ৰথমে ফ্ৰিজ খুলি খাইছে ঠাণ্ডা। আৰু ইয়া 8 ঘন্টাৰ পিছৰ অৰ্থাৎ এতিয়াৰ দৃশ্য। গহপুৰত আনন্দ মেলা চলাবলৈ আহি সংঘটিত হৈছে ভয়ানক কাণ্ড। বহিৰাজ্যৰ পৰা অহা আনন্দ মেলাৰ একাংশ কৰ্মীয়ে নিশা হলেই গহপুৰ চহৰৰ দোকানৰ তলা ভাঙি চলাই লুটপাট। এওঁলোকক গহপুৰত মেলা চলাবলৈ আমন্ত্ৰণ কৰিছিল অসম সাহিত্য সংগীত কলা কেন্দ্ৰ নামৰ এখন বিদ্যালয়। যোৱাকালি নিশা দোকানৰ তলা ভাঙি বয় বস্তু চুৰি কৰাৰ উপৰিও দোকানৰ কেছ বক্সৰ পৰা 10,000 টকা দিয়াৰ পিছত আজি পুৱা CCTV ফুটেজ চোৱাৰ পিছত পোহৰলৈ আহিছে সমগ্ৰ ঘটনা। গহপুৰৰ মাজমজিয়াত থকা হাইস্কুল খেলপথাৰত চলি থকা ডিজনীলেণ্ড মেলাত মটকা কুঁৱাৰ কুঁৱাটো নিৰ্মাণ কৰা কৰ্মচাৰী ঝাৰখণ্ডৰ সৰফৰজ আনচাৰীয়ে নিশা গহপুৰৰ হাস্পতাল ৰোডৰ বাবু চৰকাৰৰ ষ্টেচনাৰী দোকানৰ তলা ভাঙি দোকানৰ বয় বস্তুৰ লগতে টকা লৈ যোৱা সমগ্ৰ দৃশ্য CCTV দেখাৰ পিছত দোকানীয়ে চোৰটোৰ চেহেৰা ধৰিব পাৰি আনন্দ মেলাৰ পৰা ধৰি আনি লপা থপা দি আৰক্ষীক চমজাই দিয়ে। ইপিনে গহপুৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে চুৰিকাণ্ড সংঘটিত কৰা সৰফৰজ আনচাৰীক। উল্লেখ্য যে অসম সাহিত্য সংগীত কলা কেন্দ্ৰ নামৰ গহপুৰৰ কেইজনমান ব্যক্তিয়ে এইদৰে মীনা বজাৰখন আনিছিল গহপুৰলৈ। এয়া মীনা বজাৰৰ ল'ৰা এটা, তাৰপিছত ৰাতি 2টা আপোনাৰ 22-ত আহিছিলে ফুটেজৰ মতে, মানে আহি পেলাই চুৰ কৰিছে দোকান। আপুনি কেনে গম পালে? মই CCTV চাই পেলাই গম পাইছোঁ। বস্তু মানে আপোনাৰ টকা পইচা যিমান আছিলে গোটেইখিনি ল'লে। আনুমানিক কিমান হ'ব পইচা? আনুমানিক মোটামুটি হিচাপ এনেকৈ 10,000মান হ'ব লাগে। আৰু ফ্ৰিজ কৰি পেলাই আপোনাৰ ঠাণ্ডাবিলাক খাইছে, লৈ গৈছে, এইফালে চকোপাই পেকেট খাইছে, পেলাই থৈছে। আৰু গোটেইটোতো আপোনাৰ হেৰি ফুটেজত নাহে, অলপ আহে, যিখিনি আহে সেইখিনিতে গম পাইছোঁ। বাকী ইফালে কিবা যদি লৈছে সেইখিনি গম নাপাওঁ মানে। আৰু বেলেগৰ দোকান চুৰ কৰিছে? আৰু বেলেগৰতো সেইটো গম নাপাওঁ বাৰু। আজি মোৰখন কৰিছে, কালি বেলেগৰো কৰিব পাৰে। যিহেতু ডবল ডবল তলা ভাঙি পেলাইছে ৰাতি। এতিয়া কি কোৱা হ'ল চুৰজনক? চুৰজনক আমি ধৰি আনি এই থানা চমজাই দিয়া হয়। চমজাই মালিকে বৰ্তমান ওলাই অহা নাই, ওলাই অহা নাই। এই আমাৰতো সুৰক্ষাটো আমাৰ বহুত জৰুৰী। এতিয়া আমি ইয়াত যিবিলাক দোকান কৰি আছে, আজি ইয়াত যিটো ঘটনা হ'ল চুৰি ঘটনা, আজি যদি CCTV ক্যামেরা নোলোৱা হ'লে তেতিয়াহ'লেতো আমি গমেই নাপালোহেঁতেন যে মীনা বজাৰৰ মানুহে এইটো কৰিছে। নহ'লেতো আমাৰ ইয়াৰ লোকেল মানুহৰ ওপৰতে সম্পাৰটো আহিলেহেঁতেন, লোকেল মানুহে কোনোবাই কৰিছে হিংসা কৰি। গতিকে এইটো হ'ব নালাগে। মীনা বজাৰৰ কৰ্তৃপক্ষই সেইটো কণ্ট্ৰল কৰাটো উচিত। মীনা বজাৰটো অকল আমাৰ ইয়াতে নহয়, বিভিন্ন ঠাইত ঘূৰিব, বিভিন্ন জেগাত যাব, বিভিন্ন জেগাত এনেকুৱা সংঘটিত হ'ব পাৰে, এনেকুৱা ঘটনা ডকাইতিও হ'ব পাৰে কাইলৈ, কোনে জানে? সেইটো কাৰো মনৰ কথা কোনেও নাজানে। আমি এতিয়া কেতিয়াও ভবা নাছিল যে ইয়াত অন্যান্য মীনা বজাৰ আৰু আগত আহিছে, কিন্তু এনেকুৱা যে ঘটনা এটা হ'ব আমি কল্পনাও কৰা নাছিল। আৰক্ষীয়ে কৰায়ত্ব কৰিছে, সেইটো এতিয়া যিটো বিচাৰ্য বিষয় সেইটোৱে কৰা উচিত ৰাইজৰ ভাল হোৱা।